হৰিনামৰ ধ্বনিত মুখৰিত তামোলপুৰ, তামোলপুৰত সমন্বয়ৰ মেলা। সকলো জাতি জনগোষ্ঠীক একত্ৰিত কৰি সমন্বয়ৰ দোলেৰে অসমীয়া জাতিক সুদৃঢ় কৰাৰ উদ্দেশ্য আছিল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ। মহাপুৰুষজনৰ এই সপোন যেন আকৌ ৰূপায়িত হ'ল ভাৰত ভূটান সীমান্তৱৰ্তী তামোলপুৰৰ দৰঙা মেলাত। সমন্বয়ৰ এক অপূৰ্ব নিদৰ্শন। বড়ো, ৰাভা, হাজং, নেপালী সকলো জাতি জনগোষ্ঠীৰ লোকে শৰণ ল'লে বৈষ্ণৱ ধৰ্মত। বৰপেটা সত্ৰৰ ডেকা সত্ৰাধিকাৰ নৱজিৎ দাসে ৰূপায়ণ কৰে এই শৰণ কাৰ্যসূচী। শংকৰদেৱৰ যিটো উদ্দেশ্য আছিল সকলো জনগোষ্ঠীক লৈ বৰ অসম গোৱাৰ কাৰণে এডাল সূতাৰে যেন এনাজৰিৰে সকলোকে বান্ধি প্ৰচাৰ কৰি কৰাৰ কথা, সেই আজি দৰং মেলাৰ বৰপেটা সত্ৰৰ শাখা সত্ৰ সমাজৰ উদ্যোক্তাসকলে উদ্যোগ লৈছে। সকলো জনগোষ্ঠী মিলি, বড়ো, ৰাভা, আদিবাসী, নেপালী সকলো মিলি আজি ইয়াতে গুৰুজনাৰ এক শৰণ ধৰ্মৰ এক শৰণ কাৰ্য আজি ইয়াতে সমাপন কৰা হ'ব। তামোলপুৰৰ এই সুন্দৰ কাৰ্যসূচীয়ে আকৌ এবাৰ সুদৃঢ় কৰিলে বৰ অসমৰ ভেটি, একত্ৰিত কৰিলে বাৰেৰহণীয়া অসমীয়া জাতিক। তামোলপুৰৰ পৰা অভিজিৎ তালুকদাৰ, নিউজ 24 নৰ্থ ইষ্ট।